গুড মৰ্ণিং সকলোলৈকে আজি মই পুৱাই আহিলোঁ পুৱাই এয়া মই বহি আছোঁ এফালে জুই জ্বলি আছে এফালে বাচন চাহ গৰম কৰিম আৰু মই কথা আছোঁ আপোনালোকে দেখি অনুমান কৰিব পাৰিছে এয়া মোৰ পিছদিনে চাহ বাগান আছে চাহ বাগান কালি যাত্ৰা আৰম্ভ কৰিলোঁ অৰ্থাৎ কালি অকণমান চিঙা হ'ল আৰম্ভণি কৰিছোঁ আৰু যিহেতু এজন ক্ষুদ্ৰ খেতিয়ক হিচাপে ইমানেই আছে আৰু অকণমান কালি চিঙা হ'ল আৰু যিহেতু কষ্টৰ কৰা হৈছে যথেষ্টখিনি চাহ বাগান চফা কৰা হৈছে চফা কৰাৰ ফলত এতিয়া চাহ বাগান ইমানখিনি অৱস্থা হৈছেগৈ চাফা হৈ আছে সকলোপিনে মুকলি হৈ আছে কষ্টৰ ফল যিহেতু মিঠা বুলি কয় কষ্টৰ ফল মিঠা গতিকে সেই গতিকে চাহ বাগানো ধুনীয়া হৈ গৈছে অলপ চফা কৰা হ'ল আপোনালোকৰ পিনে চাহ চাহপাত তুলিছে নাই জনাবচোন কমেণ্ট কৰি এনেদৰে যদি চফা কৰা হয় তেতিয়াহ'লে বাগানত ইয়াৰ প্ৰডাকশ্যন বেছি হ'ব ইয়াত আমি হাবিবিলাক চফা কৰি দিয়া হ'ল আৰু ইয়াত যিবিলাক পাংখাডাল বুলি কয় তলত যিবিলাক ডাল ওলমি থাকে এনেদৰে ওলমি থাকে এনেদৰে পাতবিলাক ওলমি থাকে সেইবিলাক ছিঙি দিয়া হ'ল সেইকাৰণে এতিয়া ভিতৰত হাৱা সোমাব পাৰিব সেইকাৰণে হাৱা সোমাব পাৰিলেই আমাৰ এই বাগানৰ প্ৰডাকশ্যনটো খুব ভাল হ'ব সেইকাৰণে যিবিলাক পাংখাডাল বুলি কয় তললৈ নামি অহা ডালবিলাক সেইবিলাক কাটি দিয়া হ'ল অৰ্থাৎ যথেষ্টখিনি কষ্ট কৰা হৈছে কষ্টৰ ফলতহে ইমানখিনি হৈছে আৰু হাবি হৈ আছিলে বহুত হাবি হৈ আছিলে এই হাবিবিলাকো চাফা কৰি দিয়া হ'ল ফলত এনেদৰে ইমান ধুনীয়া ইমান ধুনীয়া হৈ পৰিল এতিয়াহে প্ৰডাকশ্যন ইয়াৰ আচলতে হাবিবিলাক চফা কৰিলেহে ইয়াৰ প্ৰডাকশ্যনবিলাক হ'ব আমি মেডিচিন বা বনমৰা দৰৱ দিয়াতকৈ বনমৰা দৰৱ দিয়াতকৈ আমি যদি এনেদৰে চাফা কৰি দিয়া হয় কুঁৱেৰে যদি আমি চফা কৰি দিয়া হয় তেতিয়াহ'লে ইয়াৰ প্ৰডাকশ্যনো বেছি হ'ব আৰু মই বাগানৰ ওপৰখিনি দেখাবলৈ চেষ্টা কৰিছোঁ চাওকে কি সুন্দৰ হৈছে সেউজীয়া সেউজীয়া সৰা এয়া গ্ৰীণ গ্ৰীণ চাওক কি সুন্দৰ হৈছে কালি চিঙা হ'ল অকণমান সেইকাৰণে এনেকুৱা দেখিছে আগবিলাক নাই যিহেতু কালি চিঙা হ'ল চাওক কি সুন্দৰ হৈছে আৰু এয়া আমাৰ খেতিডৰা এইফালে জাতিলাও আৰু এইফালে এফালে ভোট জলকীয়া রাই হওয়া নাই রুব কারণে সময় পোৱা প্রায় বারো তেরশ মান ভোট জলকীয়া আছে আর এফালে বিলাহী বিলাহীবাক বিলাস এয় পকিছে মাঝে মাঝে কবি দিয়ে আছে কবিবিলাক কবিবিলাকো খাবৰ হৈ গল গলায় আৰু দিয়া আছে ইয়াত জিকা দিয়া আছে জিকা এয়া হৈছে জিকা জিকা জেং দিয়া হৈছে ইতিমধ্যে বগাবলৈ আৰম্ভ কৰিছে আৰু এই বিলাহী আছে মাজত আৰু এফালে ফেঞ্চবিন দিয়া আছিলে লতা ফ্ৰেঞ্চবিন ফ্ৰেঞ্চো আমি বৰ্তমান বিকি থকা হৈছে এইফালে ফ্ৰেছবিন ফেঞ্চবিনৰ ৰেট এতিয়া ত্ৰিছ চল্লিছ টকা পাওঁ কেজি এফালে বিলাহী এফালে জিকা জিকা বগাবলৈ আৰম্ভ কৰিছে জিকা আমি এপ্ৰিল মাহৰ পৰা জিকা ইয়াৰ প্ৰডাকশ্যন পাম বুলি আমি আশা ৰাখিছোঁ এফালে বিলাহী আছে বিলাহী প্ৰায় আমি ডেৰ কুইণ্টেলমান বেচা হ'ল ইতিমধ্যে আৰু ইয়াত বান্দৰৰ ইমান উপদ্ৰৱ যে বান্দৰে ডেৰ কুইণ্টেলমান বিলাহী নষ্ট কৰি গ'ল অৰ্থাৎ বান্দৰবিলাকে খাই পেলাই নষ্ট কৰি থৈ গ'ল প্ৰায় ডেৰ কুইণ্টলমান বিলাহী নষ্ট কৰি থৈ গ'ল বান্দৰ ওপৰত ইমানেই বাঢ়িছে যে আমি খেতি কৰিবলৈ আমি হাজাৰ বাৰ চিন্তা কৰিব লগা হৈছে গতিকে বান্দৰৰ কাৰণে যাতে চৰকাৰেও কিবা এটা ব্যৱস্থা ল'ব লাগে বুলি মই ভাবোঁ ত' এইফালে আছে কচু ইয়াৰ নেপালী কচু নেপালী কচু ৰুই দিয়া হৈছে ইয়াতে এইফালে সৰু সৰু বিলাহী ইয়াত লগাই দিয়া হৈছে এইফালে এইফালে ভূত জলকীয়া ভোট জলকীয়া ইমানকণ হৈছে এয়া ভোট জলকীয়া ফুলিবৰ আৰম্ভ কৰিছে চাওক আৰু ভোট জলকীয়া এইটো এটা বেমাৰ লাগিছে এইটো পাত খোজ খাই গৈছে এই ভোট জলকীয়া এইটো বেমাৰৰ কাৰণে খেতিয়ক বন্ধুসকলে পৰামৰ্শ আগবঢ়াব বুলি মই আশা ৰাখিলোঁ যে এই বেমাৰটোৰ কাৰণে কি দ কি দৰ দিব লাগিব বা কি কৰিব লাগিব খেতিয়ক বন্ধুসকলে যাতে কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলোঁ এয়া আৰু আছে এইফালে ধপাত ধপাত হয় আমি ধপাতৰো খেতি কৰিছোঁ অকণমান অকণমানকৈ ধপাতৰ খেতি কৰিছোঁ এয়া যিহেতু জিয়া খায় সাদা সরস্বতী আধা বলে কয় গতি ধপাত ইয়া সাদা ধপাত রা হয়েছে অকনান অনু দিয়া হয়েছে ইয়াত বন্ধু বান্ধৱীসকল আমাৰ খেতিডৰা চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে ধন্যবাদ